দুটা কথা মই কৈ দিব খুজিছোঁ যে মিছন বসুন্ধৰাটো ভূমিহীন লোকৰ পট্টা দিয়াৰ কাৰণে হোৱা নাছিলে আপোনালোকে যদি পঢ়ি চোৱা নাই তাত এটা শব্দ লিখা আছিল খিলঞ্জীয়া ভূমিহীন লোক যদি ভূমিহীন লোকৰ মাটিৰ পট্টা দিয়াৰ কাৰণে এছ এল এ চি আছে এনি পইণ্ট অফ টাইম দিছে কৰি থাকিব পাৰে আপোনালোকে দুটা ইছ্যু কনফিউজ কৰি আছে প্ৰথম কথা আমি অসমত দেখা পাইছিলোঁ যে জনজাতীয় লোকসকলে ভূমিৰ অধিকাৰ তেওঁলোকৰে মাতি আছিল কিন্তু তেওঁলোকৰ পট্টা নাছিলে চিডুল কাষ্ট মানুহখিনি অসমৰ অৰিজিনেল বাসিন্দাত তেওঁলোকৰ পট্টা নাছিলে মৰাণ মটক আহোম চুতীয়া মানুহখিনিৰ মাটিৰ পট্টা নাছিলে আৰু তেওঁলোক অসমত কেতিয়া আহিছিলে দা ৰেকৰ্ডেড হিষ্ট্ৰী ইজ অফ মিনিমাম ওৱান থাউজেণ্ড ইয়েৰ্ছ এগো এহেজাৰ বছৰ আগত অহা মানুহখিনিৰ হাতত ভূমিৰ পট্টা নাছিলে সেইকাৰণে বচুন্ধৰাত লিখা আছিলে যে আমি এহেজাৰ বছৰলৈকে ঘূৰি যোৱা নাই যে অসমত তিনিটা জেনেৰেশ্যন অন্ততঃ থাকিব লাগিব সেইকাৰণে আজি যিটো ৰচিদ মণ্ডল ডাঙৰীয়াই কৈছে যে বচুন্ধৰা আপোনালোকৰ কাৰণে নহয় এই ভুল ধাৰণাটো আমি উলিয়াই দিব লাগে বচুন ধৰা নহয় তাত অপেনিং ৰিমাৰ্কতে লিখা আছে দিছ ইজ ফৰ শিলঞ্জীয়া লেনলেছ আমাৰ আমাৰ গৰীয়া মানুহখিনিৰ কাৰণে হয়নে নহয় শিৱসাগৰৰ নহয় নহ'ব পাৰে শিৱসাগৰ এইটো বস্তু অধ্যক্ষ মহোদয়ি পি আই এম এলৰ হেড কোৱাৰ্টাৰ নহ'ব অধ্যক্ষ মহোদয় অনুৰোধ কৰিছো হাউচৰ গৰিমা আৰু পৰম্পৰা এই দুটা এজন মানুহৰ কাৰণে আপুনি বেয়া নকৰিব আৰু মানুহজন জানেই ইয়াত কিবা কয় শিৱসাগৰত কিবা কয় গতিকে এইটো কথা আপোনালোকে জানেই গতিকে এই গৰিমাটো নষ্ট কৰিব নিদিব মই মানুহক এটা ঘটনা এটা কব খুজিছো যাতে ভুল ধাৰণাটো আঁতৰি যায় এতিয়া তেৰ লাখ মানুহে আবেদন কৰিছে তেৰ লাখক আমি নিদিওঁ কোনোবাই জজ ফিল্ডখনকে আবেদন কৰি বহি আছে এতিয়া আমি তেওঁক দি দিম নেকি পত্টা তেৰ লাখ মানুহৰ পৰা এছ এল এ চিয়ে যোগ্য বুলি বিবেচনা কৰিছে আঢ়ৈ লাখ আৰু এছ এল এ চিত কোন আছে আপোনালোকে আছে এতিয়া আপোনালোকে এছ এল এছ চিত যোগ্য বুলি আঢ়ৈ লাখক বিবেচনা কৰিছে ইয়াত আহি আকৌ কৈ আছে কিয় লোন দিয়া নাই গৰ্ণমেণ্টে বসুন্ধৰাৰ হিতাধিকাৰী ঠিক কৰা নাই বসুন্ধৰাৰ হিতাধিকাৰী বিধায়কসকলে আৰু আন এছ এল এছ চিৰ মেম্বাৰসকলে ডি চিৰ সৈতে বহি ঠিক কৰিছে এতিয়া আমাৰ যিখিনি অধিবাসী মুছলমান আছে তেওঁলোক এজনেও কোৱালিফাই নকৰে বচোন নহ'ব নে যি নকওক একত্ৰিশত অহা একাৱন্নত অহা মই চনত গৈছোঁ গতিকে এই বস্তুটো ক্লিয়াৰ হৈ লওক যে এশ বছৰৰ ভিতৰত অসমত অহা মানুহে সহজে নাপাব খিলঞ্জীয়া মৰাণ মটক জনসংজ্ঞা মই আজি উত্তৰত দি দিছোঁ অহাকালি সংজ্ঞা পাব যে অসমত যুগ যুগ ধৰি বসবাস কৰি থকা মানুহেই খিলঞ্জীয়া এইটো একদম ডেফিনেশ্যন ইজ ক্লিয়াৰ এব অৰিজিনেল যেনেকে এমেৰিকাত গ'লে ৰেড ইণ্ডিয়ানসকলক খিলঞ্জীয়া বুলি কয় ডেকুমেণ্ট টেকুমেণ্ট লৈ আহক আমিতো বুৰঞ্জী মিয়া বোলা মানুহে ইছলাম অসম ভাৰতত অহাই নাছিল ইমান বছৰ আগত এতিয়া ঘটনাটো হ'ল অ যদি আপোনালোকে আপোনালোকৰ কনভাৰ্ট হোৱাৰ আগৰ জাতিটোৰ নামত বিচাৰে আপোনালোকে পাব এতিয়া বহুতে বহুতেতো মনৰ ইচ্ছাত কনভাৰ্ট হোৱা নাছিল ঔৰংজেবৰ তৰোৱালতহে কনভাৰ্ট হৈছিলে গতিকে এতিয়া উভতি আহিব লাগে গতিকে যি নহওক অধ্যক্ষ মহোদয় গতিকে এই বস্তুটো দুটা তিনিটা আমাৰ ৰেকৰ্ড ষ্ট্ৰেইট হ'ব লাগে যে বচুন্ধৰা মাইগ্ৰেণ্ট মুছলিম মানুহখিনিৰ কাৰণে নহয় ঠিক তেনেকৈ বচুন্ধৰা মাৰোৱাৰী বিহাৰী যিসকল পিছত ভাৰতৰ বিভিন্ন ৰাজ্যৰ পৰা আহিছে তেওঁলোকৰ কাৰণেও নহয় তেওঁলোকৰ কাৰণে ছেপাৰেট চেনেল খোলা আছে ভূমিহীন মানুহে আবেদন কৰিব এছ এল এ চি বহিব জিলা উপায়ুক্তই পট্টা দিব কমচে কম ভূম বচুন্ধৰাটোতো ট্ৰাইবেল মানুহখিনিৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো চিডুল কাষ্ট মানুহৰ কাৰণে এৰি দিয়ক বচুন্ধৰাটো অ' বি চি মানুহখিনিৰ কাৰণে এৰি দিয়ক আজি ইমান বছৰ তেওঁলোকে ভূমিৰ অধিকাৰ পোৱা নাই দ্বিতীয় কথা আপোনালোকে কৈছে স্বৰৰ মানুহক দিব লাগে মইতো খুব ভাল পাওঁ কিন্তু কংগ্ৰেছৰ দিনত স্বৰত ভূমিৰ এতিয়ালৈকে পঞ্জীয়নে নহ'ল ভূমিৰ এচেছমেণ্টেই হোৱা নাই যে স্বৰত কিমান মাটি আছে স্থায়ী স্বৰ্গীয় তাত কেডেষ্ট্ৰেল মেপ স্বৰটো এন চিটো নপৰে কেডেষ্ট্ৰেলতো নপৰে গতিকে স্বৰৰ ক্ষেত্ৰত আমি পলিচি এটা আলোচনা কৰিব লাগিব কাৰণ স্বৰৰ মাটিৰ কোনো ৰেকৰ্ড আমাৰ লগত নায়েই সেইকাৰণে আপোনালোকে এইটো কোনো হিতাধিকাৰী নহয় যে অৰুণোদয় তেৰ লাখৰ কাৰণে আবেদন কৰিছিল আপোনালোকে মাত্ৰ আঢ়ৈ লাখক দিলে যোগ্য বুলি বিবেচিত জনকহে ভূমিত দিয়া হ'ব গতিকে অযোগ্য এজনকো দিয়া নহয় আৰু মই আঢ়ৈ লাখ দিওঁতে ডি চিসকলক গালি দিছোঁ যে কিয় ইমান মানুহক দিলে কাৰণ আমাৰ টাৰ্গেট ইমান মানুহক দিয়া নাছিলেই কাৰণ বচুন্ধৰাটোত মাত্ৰ পাঁচশ টকা লেণ্ড প্ৰিমিয়াম তাকো তিনিটা কিস্তিত দিব লাগে ডেৰশ দুশ কৰি দিব লাগে গতিকে ইট ৱাজ এ স্পেচিয়েল জেষ্টাৰ ফৰ দ্য এব অৰিজিনেল পিপুল অফ আছাম অসমৰ খিলঞ্জীয়া মানুহখিনিক এই চৰকাৰে দিয়া এটা উপহাৰ আছিল এতিয়া চাওক আজি ইণ্টাৰেষ্টিং কথা চাওক হাউচত কিমান ট্ৰাইবেল এম এল এ আছে কোনোবাই উঠি কৈছেনে যে আমি পোৱা নাই বচুন্ধৰা হাউচত চিডুল কাষ্টৰ কিমান এম এল এ আছে কোনোবাই উঠি কৈছেনে পোৱা নাই উইথ এ এক্সেপশ্যন অফ ওৱান অ' বি চি এম এল এ বাকীতো কোনো এজন অ' বি চিৰ এম এল এ কোৱা নাই যে মোৰ সমষ্টিৰ অ' বি চি মানুহে পোৱা নাই আপুনিতো মহানে গহপুৰত চাহ তাই খাই কৈ দিলে যে কংগ্ৰেছৰ গোটেই এম এল এ বিলাক হাউচত বহি থাকে চে কৰো গতিকে আপুনি ইমান ডাঙৰ মহান ব্যক্তি এইটো কম এম এল এ খিনিক লতিঘতি কৰিলে গালি তালি পাৰি চেচ কৰি থৈ গৈছে ৰাহুল গান্ধীয়ে আপোনাৰ কাৰণে ধি কৰি থৈ গৈছে এইবিলাক এটা কথা মাননীয় মুখ্যমন্ত্ৰীয়ে যি কথাটো কলে এইটো আমি এইবোৰ কথা নক মই এনে কথা নকওঁ আচ্ছা যি নহওক ৰাহুল গান্ধীয়ে কৈ থৈ গল আপুনি ভাৰতবৰ্ষৰ মই যে ৰাহুল গান্ধী আপোনাৰ পৰিয়াল যেতিয়া কৈছো যে হাউচ হাউচ অৰ্ডাৰত থাকিব লাগে আৰু মুখ্য কথা এটা আপোনালোকৰ ভালৰ কাৰণে বুজাবৰ কাৰণেহে কৈ আছে মইতো ইয়াত কোনো পলিটিকেল আৰ্গুমেণ্ট কৰিব অহা নাই যে কিহৰ কাৰণে মুছলমান বিধায়কসকলে সংখ্যালঘু মুছলমান নকমক সংখ্যালঘু বিধায়কসকলে বচুন্ধৰাক লৈ আপত্তি কৰিছে আৰু আপোনালোকৰ সমাধান কি মই সমাধানটোলৈকেহে গৈ আছো সেইকাৰণে যিখিনি লেনলেছ মানুহ আছে তেওঁলোকক নন বচুন্ধৰা লাইনেদি যেনেকৈ আপোনালোকে সদায় সহায় কৰে তেনেকৈ আপোনালোকে তেওঁলোকক সহায় কৰি থাকক আমিতো হাক দিয়া নাই যে অধিবাসী মুছলমান বা যিটো শব্দই শ্বেৰমানদাই কৈছে মিয়া মুছলমান বুলি কওঁ অধিবাসী মুছলমান বুলি কওঁ যি কওঁ তেওঁলোকক মাতি পোৱাতো মই আপত্তি কৰা নাই তাৰমানে আপুনি যিটো কৈছে বসুন্ধৰাত যিটো নিয়ম দিয়া আছিলে যে তিনিটা জেনেৰেশ্যন হলে সেইমতে পৰাৰ পিছতো আমাৰ বৰপেটা সমষ্টিত আমি পাছো কৰি দিলো আপোনালোকক সময় দিয়া নাই নেকি কবৰ কাৰণে মই কথা ক'লেহে মোৰ সময়খিনি লৈ যায় মোৰ লগত আৰু এনেকে থিয় থিয় কৰিলো কথাটো হলে লেণ্ড পলিচি যে যদি বসুন্ধৰাৰ গাইডলাইনৰ পিছত পৰাৰ পিছতো কোনোবা যদি ব্যক্তিয়ে পোৱা নাই সেইটো এটা কমপ্লিট বেলেগ কেছ গাৰ্জেন মিনিষ্টাৰক আপোনালোকে ক'ব সেইখিনি আমি চাই দিম কিন্তু এইটো অৰুণোদয় নহয় যে তেৰ লাখে আবেদন কৰিলে আমি তেৰ লাখক দিব লাগে লেণ্ড ইজ এ প্ৰিচিয়াছ থিং চৰকাৰৰ মাটি নায়েই গতিকে চাই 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 কেইজনমান মানুহকহে আমি এইটোত দিম মাটি